আজি 9 জুন তারিখে 2024 পুৱাবেলাৰ পৰা মোৰ প্ৰকাটিং মই ৰুবুল আলী পৰিদৰ্শক আগবাঢ়ি চক্ৰৰ প্ৰকাটিং চক্ৰ হয়, লগতে আমাৰ গোলাঘাট চক্ৰৰ আবকাৰী দলৰ সহযোগত আৰু মেৰাপানী চি আৰ পি এফৰ সহযোগত আমি মেৰাপানী বিভিন্ন অঞ্চলত এক বৃহৎ আবকাৰী অভিযান চলোৱা হয়। বিভিন্ন গাঁও অঞ্চলত অভিযান চলাই আমি প্ৰায় 4,200 মান লিটাৰ চুলাইমত বনোৱা গুলৰ গেলা পাছ উদ্ধাৰ কৰি ঠাইতে নষ্ট কৰা হয় আৰু প্ৰায় 23 লিটাৰমান চুলাই মদ আৰু লগতে মদ বনোৱা 4টামান যন্ত্ৰ উদ্ধাৰ কৰি ঠাইতে কাটি মেলি নষ্ট কৰা হয়। আমাৰ অভিযান চলি আছে আৰু অভিযান অব্যাহত হৈ থাকিব। পলাই আহিবলৈ সক্ষম হয়।